আৰু গাইছ আমাৰ ভাত চব্জি হৈ গ'ল ৰেডি এটা খাব লাগে পুৰা ৰেডি কৰিলোঁ আৰু সুন্দৰ ভাই খাই আছে তো এতিয়া ময়ো খাই লওঁ লাহে লাহে খাই বৈ যাব লাগে বহুত দূৰ আৰু গাইছ এনেকৈ এতিয়া আমি আহি পালোঁ পুৰা জালুকবাৰী জালুকবাৰী গাছ ফ্লাইঅভাৰ আৰু গাছ এনেকৈ আহি থাকোঁতে দেখি পালোঁ এটা ৰাস্তা ডাঙৰ এটা প্ৰকাণ্ড অজগৰ হাঁহ মানে ৰাস্তাটো ক্ৰছ হৈ আছিলোঁ তাকে আমি গাড়ীটো ৰখাই দিলোঁ ৰখাই কিনি মানে ইয়াক মানে ৰাস্তাটো মানে সিপাৰ কৰি দিব লাগিব যেতিয়া আমাক দেখিব আৰু এনেকৈ ইয়াৰ চাওক এতিয়া অফ ৰোড তো লাহে লাহে গৈ আছোঁ কিছুমান চিন্তৰ আৰু এইপিনে চাওক পুৰা ফ'ৰ লাইন ৰাস্তা মজা আৰু ভিউজ আপোনাৰ গাছ ইমান মানে মজা নাজাৰা আৰু আমি আহি পালোঁ এতিয়া বেৰেঙা তো এনেকৈ ৰাইট চাইডে সোমাই যাম পুৰা শিলচৰ টাউন আৰু এইপিনে লেফ্ট চাইডে যায় মানে ইম্ফল মানে মণিপুৰ ৰোড তো এনেকৈ আমি এতিয়া শিলচৰ টাউনত এণ্ট্ৰি মাৰিলোঁ গাইছ Hello guys, good morning and welcome back to my channel. So guys, আজ আছো আমি ইয়া গুৱাহাটী ফলাগবাৰীতে তো জাস্ট আমি হৈ উঠিলো শুনি ফেৰ মই আছা বিচনা এই কি খবৰ আৰু এইপিনে পুৰা চাওক ইমান দেৰিলৈকে হৈছো পুৰা একদম বিলি ওলাই গৈছে ৰোড আৰু লেবাৰবিলাকে আহি কিনে বহি আছে দেখিছানে গাইছ তো ইমান দেৰিলৈকে আমি হৈছো তো এতিয়া পুৰা ব্ৰাছ ট্ৰাছ কৰি মুখ ধুই কিনে পুৰা চাহ পানী খাই ফ্ৰেছ হৈ থাকোঁ আৰু ক'ৰ লোড হয় ক'ত যাওঁ আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দেখুৱাই আছো আৰু ভিডিঅ'টো আপোনালোকে এখনলৈকে চাই থাকিব গাইছ আৰু গাইছ এতিয়া আমাৰ হৈ গ'ল পুৰা প্ৰগ্ৰাম আৰু এতিয়া সোমাব লাগে গাড়ী ভিতৰত ভিতৰত সোমাই লওঁ আৰু যিটো আমাৰ তিৰপাল খুলিব আছে তো তিৰপালবিলাক খুলি লওঁ আৰু এনেকৈ এতিয়া পুৰা গাড়ী ভিতৰত সোমাই দিলোঁ ধুনীয়াকৈ পইণ্টত লগাই কিনি মানে তিৰপাল আছে তিৰপালটো খুলি ল'ম এনেকৈ ডাইৰেক্ট গৈ কিনি পইণ্টত লগাই দিম আৰু আমাৰ প্ৰগ্ৰাম হৈ গ'ল শিলচৰ আমাৰ মানে বেলেগ জেগাত আমি প্ৰগ্ৰাম নাপাওঁগৈ অকল আমি শিলচৰে পাওঁ তো একো নাই তো শিলচৰ যাম আজি আকৌ আপোনালোকক পুৰা একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে পুৰা ভিডিঅ' দেখুৱাম পুৰা গুৱাহাটীৰ পৰা শিলচৰলৈকে সম্পূৰ্ণ ৰাস্তা সম্পূৰ্ণ ডিটেইলছ সম্পূৰ্ণ মানে এরিয়া কভার করি আপনাদের দেখাম তো ভিডিওটা আপনাদের চাই রাখব গাইস আর গাইস পুরো এটা লগাই দিল পুরো পয়েন্টত এ সব তো ধুনকে লগাই দিল এটা তিরপালটা খুলিব লাগে তো তিরপালটা খুলি মেলি পুরো রেডি করু কিছু সময় পিছত হয়ে যাব আমার লোড তো এটা খুলিব লাগে গাইস তিরপাল সোনকালে মানে আর গাইস আমার পুরো ফাইনাল হয়ে গেল তিরপাল খোলা এ সব পুরো খুলি মেলি রেডি আর এখানে গাড়ি পুরো লোডিং হয়ে আছে আপনারা বহুত গরম লাগে যেহেতু জিপ মানে তামাক বহুত দিছে আর মানে ঘুমাই পড়া গুহাটিতে তামাম গরম তো মানে আমি কেইদিনমান আগতে আছিলোঁ মানে শ্বিলঙত তো তাতে মজা একদম বৰ ঠাণ্ডা আৰু ইয়াতে পুৰা গৰম তো আপোনালোকক দেখুৱাই আছোঁ তো লোড হৈ আছে গাড়ী পুৰা চাওক ইয়াৰ চাওক গাইছ তো লোড হৈ আছে উপায়তে পুৰা লোড কৰি আছে ইয়াৰ চাওক A few moments later আৰু গাইছ আমাৰ গাড়ী পুৰা ফাইনেল হৈ গ'ল লোড আৰু লোড কৰি কিনে ছাইডত ৰখাই দিলোঁ আৰু এতিয়া মানে বনাই আছোঁ খানা যিহেতু মানে দুপৰীয়া খাব লাগিব আৰু এইপিনে পুৰা এইপিনে ভাত উঠাই দিছোঁ তো এইপিনে ভাত হৈ আছে আৰু চুঙি ফাই কাটি আছে পুৰা আলু বিলাহী আর এইপিনে এইবিলাক আদা নহরু পিঁয়াজ জলকীয়া কাটি আছে আর আনিছে এইপিনে মাংস তো ভাতটো হওয়ার পিছত ধুনকে মাংস বনাম খাই মেলি আকৌ লাহে লাহে গৈ থাকিম গাইছ আর গাইছ চাওক আমার পুরা হয়ে গেল রেডি এটা খাব লাগে তো সুন্দর ভাবে খাই আছে তো মই এটা ধুনকে খাম আর খাই কিনে আর পুরা লাহে লাহে গৈ থাকিম আজি বলার মাংস তো আমার পুরা খাই মেলি রেডি আর এটা যাব লাগে তো লাহে লাহে গৈ থাকিম যেহেতু মানে বহুত দূর রাস্তা যেহেতু আমার চালান হয়ে গেল তো চালান পাই গলো আর এটা লাহে লাহে গৈ থাকো আর এটা আমি গেটের বাহির ঢলালো আর এটা মজাকে লাহে লাহে গৈ থাকিম আর কোম্পানী হয় আইচ কোম্পানী মানে কিবা আইচক্ৰীম চাইচক্ৰীম বনায় ইয়াতে আৰু বহুত দূৰ দূৰণিৰ পৰা গাড়ী আহে একে মহাৰাষ্ট্ৰ হাৰিয়ানা কেৰালা তামিলনাডু মানে সকলো জেগাৰ পৰা আহে গাড়ী লাইন চাওক সকলো কণ্টেইনাৰ গাড়ী এইটো এনেকৈ পুৰা গৈ আছোঁ আৰু আপোনালোকক পুৰা ৰাস্তাৰ ভিউ পৰা দেখুৱাই কৈ থাকিম আৰু আপোনালোকে পুৰা চাই থাকিব গাইছ আৰু গাইছ আমি ফাইনেলি আহি গ'লোঁ এতিয়া জালুকবাৰী তো এয়া হ'ল জালুকবাৰী গাইছ চাওক কাৰণ কিয় জালুকবাৰী মানে বহুত ভিৰ ভাৰ হয় সেইটো কাৰণে ভিডিঅ'টো অলপমান ফাষ্ট কৰি দিছোঁ আৰু মই ইয়াতে মানে ভইচ অভাৰ কৰি দিছোঁ নহ'লে মানে ভিডিঅ'টো বহুত দীঘল হ'ব আৰু ইয়াত ট্ৰাফিক চাওক গাইছ কিমান ট্ৰাফিক দেখিছেনে গাইছ তো আজিতো ট্ৰাফিকটো অলপ কমেই আছে এই টিম্পুটোৱে আৰু কোন আগত আহি ৰখাই দিলে তো এনেকৈ পুৰা গৈ আছোঁ আৰু আগত গৈ কিনি আগত মানে ফ্লাইঅভাৰ আছে তো ফ্লাইঅভাৰৰ তলেৰে গৈ কিনি ইউটাৰ্ণ মাৰি কিনি গুচি আহিম তো আজি অলপমান জালুকবাৰীত অলপ মানে ভিৰ ভাৰ কম
মানে বেলেগ দিন এনেকুৱা ভিৰ হয় ন মানে গাইছ মানে কবই নোৱাৰি আৰু তাৰমানে বাছবিলাকে একদম ৰখাৰ ৰখাৰ হৈ থাকে ৰাস্তাতে তো পুলিচবিলাকে একোৱে নকয় এনেকৈ গৈ আছোঁ আৰু এতিয়া পূৰা ধুনীয়াকৈ মানে তলেৰে যাম আৰু লেফ্ট চাইডেৰে ফ্লাইঅভাৰ তলেৰে পূৰা ইউ টাৰ্ণ মাৰিম তো এনেকৈ তলেৰে আহি আছোঁ আৰু এনেকৈ এতিয়া ইউ টাৰ্ণ মাৰিম বহুতে মানে নাজানে কিন্তু দেই গাইছ মানে তলত মানে ইউ টাৰ্ণ যে মাৰিব পাৰে এইটো বহুতে নাজানে মানে আগত গৈ কিনে ডাইৰেক্ট চিটা চিটি মানে মেনডৰতে ইউ টাৰ্ণ মাৰি দিয়ে তো এনেকৈ ইউ টাৰ্ণ মাৰিলোঁ আৰু ইউ টাৰ্ণ মাৰি কিনে পূৰা এতিয়া গৈ আছোঁ আৰু গাড়ী চাওক ইমান গাড়ী গাড়ী ঠিক আছে গাইছ মানে ভিডিঅ'টো অলপমান স্পীড কৰি দিছোঁ তথাপিও মানে কিমান টাইম লাগিলে চাওক তো এনেকৈ পূৰা গৈ আছোঁ আৰু এতিয়া আৰু বাছবিলাকে চাওক কেনেকৈ ৰাস্তাতে ৰখাই ৰখাই থৈ দিছে তো আজিতো ভিৰ ভাৰ কম তো অন্য দিন আৰু বহুত ভিৰ ভাৰ হৈ গৈছে তেনেকৈ গৈ আছোঁ আৰু গাইছ আৰু গাইছ আমি এতিয়া সেইফালে পূৰা জোৰাবাদ আপোনালোকে দেখা পাই আছেনে আৰু ভিতৰত জোৰাবাদ ফালে অকল জোৰাবাদ ফালে এবাৰ হয় তো এনেকৈ ৰাইট চাইডেৰে যাব পাৰে পূৰা শ্বিলং শ্বিলং যোৱাই হৈ কিনে একদম সোণাপুৰ হৈ কিনে যাব পাৰে একদম শিলচৰ কুৰিমগঞ্জ মানে সব যাব পাৰে পিনে কিন্তু আমি পিনেৰে নাযাওঁ যিহেতু ৰাস্তা বেয়া তো আমি পুরো একদম নগা হয় হাফলং হয় এনেকে গুছি যাম আৰু বাকি গাড়িবিলাকে ইফালে দি যায় কিন্তু আমি নাযাওঁ কারণ কিয় ইফালে দি গলে মানে জামত ফাঁসি থাকিব লাগে তো সেইটো কাৰণে নাযাওঁ আৰু ইপিনে মানে খৰচা বহুত হয় গেট খৰচা বহুত পৰে তো মানে হাফলং হয় গ'লে গেট খৰচা এখনে মোটামুটি সাতশমান হয় আৰু সাতশমান গেট খৰচা পৰে তো ইমানে আৰু ইপিনে কোনো মানে জামত ফাঁসিব নালাগে ৰাস্তাও বেয়া নহয় বিন্দাছ ৰাস্তা পুৰা ফোৰ লাইন আৰু ইপিনে পুৰা একদমবাৰে ৰং শ্বিলং পাৰ হোৱাৰ পিছত একদম ৰাস্তা বেয়া একদম সোণাপুৰৰ পৰা একদমবাৰে ইফালে দীঘাৰ খাল ঢুকে তো এনেকৈ আমি পুৰা এতিয়া গৈ আছোঁ পুৰা হাফলং হৈ কিনে মজা ৰাস্তা টেনশ্যন নাই বিন্দাছ গৈ আছোঁ আৰু আপোনালোকক দেখুৱাম আৰু আপোনালোকে চাই ৰাখিব ভিডিঅ' আৰু এতিয়া ইপিনে জোৰাবাদ উঠি আছোঁ আৰু গাইছ আমি এতিয়া আহি পালোঁ সোণাপুৰ টুলগেট চাওক তো সোণাপুৰ টুলগেট তো ইয়াত টুল পাছ কৰি কিনে লাহে লাহে গৈ থাকিম আৰু কিছু সময়ৰ পিছত হৈ যাব আবেলি আৰু ইয়াৰ টুলগেটত চাওক কিমান ভিৰ আৰু গাইছ পুৰা টুল পাছ কৰি কিনে দোকানত ৰখিলোঁ মানে বহুত গৰম লাগিছে আৰু চুলি ফাই কিপিনে যাব দিছে দোকানত সেয়া চাওক চুন্দি ফাই গৈছে দোকানত আৰু গাইছ আহি পালে চুন্দি ফাই তই চুন্দি ফাই কি আনিছা ৱাও মিৰিণ্ডা মিৰিণ্ডা আৰু এইটো কি ষ্ট্ৰিং তইতো মিৰিণ্ডা ষ্ট্ৰিং নাখাৱ না আচ্ছা তই মিৰিণ্ডা খাবি নেকি আৰু এইটো কি এইটো গুড ডে ৱাও আৰু গাইছ আৰু তামোল আনিছে তো চুন্দি ফাইয়ে খাব মিৰিণ্ডা আৰু মই খাম পুৰা ষ্ট্ৰিং তই খাই খাই গৈ থাকোঁ আৰু গাইছ নে কি কোৱা গাইছ এ কিবা কবি নেকি কেনেকুৱা গৰম কেনেকুৱা তামাম গৰম না তামাম গৰম তামাম গৰম সেইটো কাৰণে এতিয়া খাম ঠাণ্ডা আৰু এইটো হ'ল ষ্টিং এনাৰ্জি তো খালে অলপ দেহাটো মানে পুৰা এনাৰ্জি আহি যাব আৰু তো খাওঁ আৰু গৈ থাকোঁ গাইছ নে কি কোৱা গাইছ পুৰা আগলৈ আৰু আৰু গাইছ এতিয়া পুৰা পুৰা মানে ষ্টিং খাই খাই যাম আৰু পুৰা ঠাণ্ডা ঠাণ্ডা কোন কোন এতিয়া খাই খাই লোৱাৰ পিছত পুৰা এনাৰ্জি আহি যাব আৰু আৰু পুৰা এনেকৈ গৈ থাকিম আৰু এইপিনে পুৰা চুন্দি ফাই মাৰি আছে পুৰা মিৰিণ্ডা মিৰিণ্ডাৰ লগত বিস্কুট পুৰা গুড ডে বিস্কুট মাৰি আছে গুড ডে বিস্কুট ইয়াৰ গুড ডে বিস্কুট ইয়াৰ গুড ডে বিস্কুট ঠাণ্ডা ঠাণ্ডা না পাওঁ আৰু ময়ো পুৰা মাৰি আছোঁ এনেকৈ পুৰা গৈ আছোঁ আৰু বিন্দাছ এনজয় এক নম্বৰে নে কি একদম বলক এক নম্বৰে আগলৈ আপোনালোক আকৌ দেখুৱাই দেখুৱাই গৈ থাকিম গাইছ আৰু গাইছ এতিয়া হৈ গ'ল আবেলি আৰু কিছু সময়ৰ পিছত হৈ যাব পুৰা আন্ধাৰ আৰু এতিয়া আমাৰ বহুতো যাবলৈ আছে যিহেতু মানে কি কৰিব আৰু উপায় নাই আবেলি হৈ গ'ল ভাবিছিলোঁ আপোনালোকক মানে মানে দিনে দিনে গৈ কিনি আপোনালোকক পুৰা জেগাবোৰ দেখুৱাই গৈ থাকিম কিন্তু বহুত দূৰ ৰাস্তা যিহেতু মানে এদিনতো যাব নোৱাৰি আৰু এনেকৈ আমি এতিয়া কিছু দূৰ মানে যোৱাৰ পিছত ইপিনে অহাৰ পিছত ইপিনে পাই যাম আৰু জাগিৰত তো জাগিৰত আমাৰ পাবলৈ হ'ল আৰু এতিয়া মানে আবেলিও হৈ গ'ল এনেকৈ গৈ আছোঁ আৰু আপোনালোকক এনেকুৱাকৈ ৰাস্তাৰ মানে নাজানাবোৰ দেখুৱাই গৈ আছোঁ আৰু গৈ চাওক এয়া পুৰা ৰাস্তাতে এতিয়া দেখাবলৈ ডাঙৰ প্ৰকাণ্ড এটা অজগৰ সাপ আৰু গাড়ীটো ৰখাই দিলোঁ নহ'লে কোনোবাই মানে মাৰি দিব আৰু চাওক ইয়াক মানে এতিয়া ৰাস্তাটো পাৰ কৰাই দিব আৰু সাপটোক ধুনীয়াকৈ ৰাস্তাটো মানে ক্ৰছ কৰাই দিলোঁ এতিয়া বিন্দাছ সি গুচি গ'ল আৰু টেনশ্যন নাই আৰু সি বিন্দাছকৈ থাকি যাব এতিয়া জংঘলৰ মাজত আৰু গাইছ এনেকৈ পুৰা মানে সাপটোক মানে ৰাস্তাৰ সিপাৰ কৰি দিলোঁ যিহেতু আমাৰ কৰ্তব্য নহ'লে মানে কোনোবাই মাৰি পেলাব ন মানে ৰাস্তা ক্ৰছ হৈ আছিলে পাইছে যদি কোনোবাই গাড়ী ওপৰি উঠাই দিয়ে মৰি যাব সেইটো কাৰণে মই গাড়ীটো ৰখাই দিছোঁ ৰখাই কিনি ধুনীয়াকৈ মানে মানে সাপটোক মানে ৰাস্তাৰ সিপাৰে ছাইড কৰাই দিলোঁ এতিয়া বিন্দাছ সি যাব পাৰিব এতিয়া য'ত থাকে থাকিব পাৰিব টেনশ্যন নাই আমাৰ যিখিনি কৰ্তব্য সেইখিনি কৰি দিলোঁ নে কি কৈছোঁ কি কৈছোঁ ভাই
আমার কোটাই বইখিনি ইয়া গোছাব লাগে তো বাস সাইড করে দিলো মানে কোনবা গাড়ি একদম উপরে উঠাই উঠাই দিলে আর শেষ হইতো তো এইটো কারণে ধুনিয়াকে আমি সাইড করে দিয়ে দিলো আর গাইস আপনারা দেখাই দেখি মানে তো ধুনিয়াকে গুছি গল তো এটা আকো আকো যাও যেহেতু রাতি হয়ে গল ঠিক আছে আর গাইস এটা মানে ডিমা আছে আর ইয়াতে আছে ডিমা আছে গেট তো ডিমা আছে গেট টু এন্ট্রি করি লও এন্ট্রি করি কিনে আর লাগে লাগে কই থাকি মার ইয়াতে আছে ডিমা আছে গেট এটো হয় লাইট জ্বলি আছে ন গাইস তো ডিমা আছে গেট গেট টু এন্ট্রি করে লো মই তো হয়ে গেল মোর এন্ট্রি আকো আছে আগর একটা ড্রাইভার ইউনিয়ন তো তাতে দিব লাগিব 50 টাকা লাইট জ্বলি আছে ন লেফট সাইডে দেখিছে ন তো এইটো হয় ড্রাইভার ইউনিয়ন তো ইয়াতে হলে 50 টাকা আকো আছে আগর টুল গেট তো টুল পাস করে কিনি আকো আছে কাটা তো কাটা করে কিনি শুনে আগে লাহে লাহে কই থাকি মই এইটো হয় ডিমা আছে টুল গেট ডিমা আছে টুল গেট পাস করার পিছত আর এপিনে টুল ঢোল একো নাই ডাইরেক্ট শিলচর পোৱাৰ পিছতে একটা টুল গেট পাবো আৰু টুল পাস করে মিটিয়া তো হয়ে গেল টুল পাস তো গাড়িটো ইয়াতে সাইডে লগাম সাইডে লগাই কিনে খানা উনা খাই কিনে ধুনিয়াকে লাহে লাহে কই থাকিম মানে আগর যা কাটা আছে আর তো কাটাটো মানে খানা খাই কিনে কাটা করিম আর ইয়াতে মজাকে এটা খানা খাম আর আমার সুন্দর ভাই আছে কোড়া টুপনি মারি আছে ও ভাই সুন্দর ভাই ওট ওট ভাত খাব লাগে ওট पूरा टुपनी मारे हेले नी कि दूर आ लगे सुनक दूर ये गमे पीमा चाओ टुल गेट पास करलो तो इतना खाना खाम गाइस और सुनजी भाई पूरा इतना फाट बाड़ी आसे चाओ फाट बाड़ी से सुनजी भाई मैं आम भात तो দুপুরিয়ারে আসলে মানে একবারে বনাইছো যেহেতু মানে বনাব মানে অসুবিধা লাগে আর মানে টাইম নাই তেনেকা তো একবারে বনাই রাখিছো এটা ভাতো অকল বাড়িব লাগে আর খাব লাগে তো দুপুরে আসিল মানে দুপুরে দুপুরে আনছিল মাংস একবারে তো এটা ধুনিয়াকে বনাই মানে ভাগ করে আছে আর খাই মিলি ধুনিয়াকে আর গুছিয়ে যাম লাহে লাহে তো ইয়ার পর সঞ্জীব ভাই ড্রাইভ করব আর মই অকমান রেসলাম আর যদি তাই একটু পুনি লাগে মই মানে মাটি দিব আকো মই চলাম নাকি সঞ্জীব ভাই আর গাইস আমার খাওয়া হয়ে গেল আর পুরো বাসন দাসন সাফ করে আকো ওলালো আগর আছে কাটা তো কাটাটা করে লো তো কাটা উঠাই দিলো আর সঞ্জীব ভাই গুছে তো কাটা সিলেক্ট করে সঞ্জীব ভাই রইব আর হয়ে গেল আমার গাড়ির কাটা কয়টা লাহে লাহে গই থাকো মানে ইয়াত কাটা করিব লাগে মানে কাটা নকৰিলে অসুবিধা হয় রাস্তার এমভিএস যদি ওলায় ন মানে কাটা স্লিপটো বিচাৰে আর যদি কাটা স্লিপটো যদি দিব নোৱাৰা 20,000 টাকা ফাইন তো গতিকে 20,000 টাকা দিয়াতকে 150 টাকা দি কাটা কৰি যাবি তো টেনশন নাই বিন্দাস কৈ থাক আর এমভিএস ওলালেও একো কৰিব নোৱাৰে বাস কিহলে অকল চাব কাটা স্লিপ চাব কাটা কৰিছেনে কৰা নাই আর মাল কিমান টন আছে হেতুই চাব তো কাটা কৰিলো এটা বিন্দাস তো গাড়ি এরা সাইড করে দিম এটা মই মানে এটা সুন্দর ভাইক দিম তো এটা সুন্দর ভাই লই যাব আরো আরো গাইস এটা মই পুরো বহিলুলো গাড়ি আর এটা সুন্দর ভাই পুরো ড্রাইভ করি আছে ইয়া সাহেব আর সুন্দর ভাই আমার ফোন উঠিছে আরো চলাবো ভাই কি এ ফোন উঠছে রে কি হ্যাঁ ওটা না ফোন উঠে সুন্দর ভাই চলো এনেকে পুরো কই আছো আর সুন্দর ভাই লাই লাইকে লই হই থাকিবো দুদিন পিছত সুন্দর ভাই গাড়ি চলাবো হে নিজাকে গাড়ি দিতা ঘুরিবো বর্তমান লগে মানে অলপ অসুবিধা হয়ে আছে ইয়ার মানে লাচেস আহে পোৱা নাই তো লাচেস আহে পিছত ধুনিয়াকে গাড়ি চলাব তো সঞ্জীব ভাই বিন্দাসকে কৈ থাকিব অলপ মানে মই রেস্ট লম যেহেতু মানে বহুত দূর রাস্তা রাতি কৈ থাকিব লাগিব আর সঞ্জীব ভাই টুপনি লাগিলে ই মোক মাটি দিব তারপর মই চলাম
আর আপনাদেরক আর ইমান নেরেখো আর যেহেতু রাতে আর ইয়াত চাবলগিয়া এখন নাই যেটা মানে রাতেপুয়া সময়ের পর আপনাদেরক দেখাম আর যদি কোথাও যদি ভাল জায়গা থাকে মানে চাবলগিয়া আপনাদেরক দেখাম নিশ্চয় আর ভিডিওটো আপনাদেরকে পুরো হেফল কে চাই রাখবো দেই এটা শুনতে ভাই ধুনিয়াকে গাড়ি চলাই গই আছে আর মই এটা পুরো রেস্ট করিম দেই ধুনিয়াকে রাখবি দেই Guys, আমি এটা পুরো হাফলং পার হয়ে গিনি এটা পালো সিঙ্গেল রোড চাওক আর পিনে পুরো বরফন পড়ে কিনে রাস্তাবিলাক এনেকুৱা হৈ আছে আৰু ঠিক আছে নে গাইজ আর এতিয়ালৈকে সঞ্জীৱ ভাইয়ে চলাই আছে হাফলং পার হওয়ার পিছন মই সাৰ পালো আর সাৰ পাই কিনে আপোনালোকক অলপ দেখুৱালো রাস্তাবিলাক মানে রাস্তাবিলাকৰ অৱস্থা এনেকুৱা আৰু চাওক এপিনে সিঙ্গেল রোড মানে কিছু দূর যাব লাগবে আর সিঙ্গেল রোড এনেকুৱা হলেও রাস্তাবোর ইমান এটা বেয়া নহয় এনেকে গৈ আছো আর A few moments later. আৰু গাইজ ইয়াৰ পৰা এটা চলাম মই গাড়ী আৰু সঞ্জীৱ ভাইক দিলোঁ পিনে ৰেষ্ট তো এটা সঞ্জীৱ ভাই মাৰিব টোপনি আৰু বৰ্তমান এটা টাইম হ'ল কেইটা দেখিছেনে 3:44 তো 4:30 বাজিবৰ হ'ল আৰু অলপ সময়ৰ পিছত হৈ যাব পুৰা পোহৰে পোহৰ তো এনেকৈ লাহে লাহে গৈ থাকো আৰু সঞ্জীৱ ভাই অলপমান টোপনি মাৰিব এতিয়া নে কি কোৱা তো সঞ্জীৱ ভাইক অলপ টোপনি মাৰিব দিম আৰু মই এতিয়া গাড়ী লাহে লাহে গৈ থাকো চাওঁ কিমান সময়ত গৈ পাওঁ শিলচৰ যদি সোনকালে গৈ পাওঁ তেতিয়াহ'লে সম্ভৱ হ'ব পাৰিম আৰু যদি লেট হৈ যায় যদি 8:00 পিছত যদি গৈ পাওঁ তেতিয়াহ'লে ৰখিব লাগিব দিনটো তো যিহেতু 8:00-9:30 তো চেষ্টা কৰিম পাৰোঁ নে নোৱাৰোঁ তো ব্লগ আগলৈ আৰু আপোনালোকক দেখুৱাই দেখুৱাই কৈ থাকিম গাইজ আৰু গাইজ আমি এতিয়া আহি পালোঁ জাতিংগা আপোনালোকে গমেই পাই চাগে জাতিংগা নামটো শুনিছে নিশ্চয় জাতিংগাত বোলে মানে স্কুলাইবিলাকে আত্মহত্যা কৰে কোনোবাটো মাহত সঁচানে মিছা নাজানো কিন্তু আমি ইমান দিন আহি আছোঁ এদিনো দেখা নাই জাতিংগাৰ এটা মানে চৰাই মৰি থাকা তো এতিয়া আহি পালোঁ আমি জাতিংগা এনেকৈ গৈ আছোঁ আৰু আৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন এতিয়া সঁচা নাই মিছা যে জাতিংগাত যে মানুহে কয় চৰাই পৰিবলৈ আত্মহত্যা কৰে কিন্তু আমি বহুদিন ধৰি মোটামুটি আজি ধৰ ছয়মাহ হৈ গ'ল এইটো ৰাস্তাতে চলি আছোঁ কিন্তু এতিয়ালৈকে এটা চৰাই মানে ৰাস্তাত মৰি থকা দেখা নাই আৰু মানে মানে যোনে জানে যিসকলে জানে একবাৰ কমেণ্ট কৰি জনাবচোন মানে কোনটো মাহত মানে এইটো চৰাইবিলাকে আত্মহত্যা কৰে বা মৰে সঁচা নাই মিছা আৰু গাইজ গুড মৰ্ণিং আৰু এইপিনে পূৰা এতিয়া ৰাতি পোহৰ হৈ গ'ল তো ৰাতিপুৱা হৈ গ'ল আৰু এইপিনে বৰষুণ দি আছে কিনকিনীয়া বৰষুণ আৰু ৰাস্তাবোৰ পূৰা পানী পানী হৈ গ'ল চাওক এনেকৈ পূৰা আহি আহি আৰু পূৰা একদম মানে ৰাতি পোহৰ কৰি দিলোঁ মানে একদম ৰাতিপুৱা কৰি দিলোঁ ৰাতিপুৱাই গ'ল আৰু এতিয়া লাহে লাহে গৈ আছোঁ আৰু আমি আহি পালোঁ এতিয়া ডিব্ৰু চেৰা বুলি কোৱা জেগাটোৰ নাম তো ডিমাচা পাহাৰতে হয় এইটো ডিমাচাই হয় ডিব্ৰু চেৰা এনেকৈ গৈ আছোঁ তো মানে আমি ডিব্ৰু চেৰালৈকে আহি পোৱালৈকে মানে পূৰা ৰাতি পোহৰ হৈ গ'ল আৰু ইয়াৰ পৰা পাই গ'লোঁ এতিয়া পূৰা ফ'ৰ লাইন তো বিন্দাছ এতিয়া গৈ থাকি আমাৰ টেনশ্যন নাই আৰু ছিংগেল ৰোড নাই আৰু তো এতিয়া পূৰা এনেকুৱা ৰাস্তা ফ'ৰ লাইন ৰাস্তা তো মজাকেইটা গৈ থাকিম আৰু এইপিনে পূৰা পোহৰ হৈ গ'ল ৰাতিপুৱা হৈ গ'ল আৰু ইয়াৰ পৰা কিমান সময় লাগে শিলচৰ চাওঁ বাৰু বেছি সময় নালাগিব চাগে 1.5 ঘণ্টামানত গৈ পাম তেনেকৈ গৈ আছোঁ আৰু আৰু এইবিলাক বাছবিলাক আহি আছে মানে ইলেকশ্যন ডিউটিৰ বাছ এইবিলাক এইবিলাকক চব মানে ৰিকুৱেশ্যন কৰা বাছ হয় তো ইলেকশ্যন ডিউটিত গৈ আছে তো আমি গৈ আছোঁ পূৰা শিলচৰ মাল খালী কৰিবলৈ আৰু আজি মাল খালী কৰিব লাগিব যেনে তেনে হ'লেও কাৰণ কিয় 8:00 আগতে 9:30 আগতে সোমাব লাগিব শিলচৰ তেনেকৈ পূৰা গৈ আছোঁ আৰু এইপিনে বৰষুণ দিছে আৰু গাড়ী ৱাইপাৰ চলাই দিছোঁ বিন্দাছ গৈ আছোঁ তো আজি খালী কৰি কিনি আজি আৰু ডাইৰেক্ট মানে ৰিটাৰ্ণ যাব লাগিব গুৱাহাটী আৰু গাইজ আগত চাওক আপোনালোকে কেনেকুৱা একদম মানে নাজাৰা দেখিছেনে গাইজ পূৰা মজা নাজাৰা আৰু এইপিনে কিনকিনিয়ে বৰষুণ আৰু তাতে আছে পূৰা কুঁৱলী পুৰি অলপ অলপকৈ আৰু নাজাৰা চাওক কেনেকুৱা
ডিমা হাসা পাহাড়ৰ পৰা নমিলো আৰু এতিয়া পৰা শিলচৰ এন্ট্ৰি মাৰিলো তো অলপ সময়ৰ পিছত পাই যাম মানে পালাচেৰা টুলগে এনেকৈ পুৰা গৈ আছো আৰু সুন্দৰ পাই আছে পুৰা পিনে টুকুনি মাৰি তো ইয়াৰ পৰা আৰু শিলচৰ আছে মানে শিলচৰ টাউন আছে মানে 30 কিলোমিটাৰ তো গৈ আছো আৰু কিছু সময়ৰ পিছত পাই যাম পালাচেৰা টুলগে আৰু গাইছ ইপিনে পাই গ'লো পালাচেৰা টুলগে তো শিলচৰ মানে সময়তে ফাৰ্ষ্ট এন্ট্ৰি মাৰিব লাগে এইটোৱে আৰু টুলগে পালাচেৰা টুলগে वाटर सप्लाई पाइप सर वाटर सप्लाई सरकार पाइप सर ए रामनगर खाली हो सर सिल सर पूरा ऊल और ये सेट पोस्ट पुलिस सूदी सर कि पाइप बोली कि मैं बोलो सरकार पाइप वाटर सप्लाई पाइप तो सर क्या ठीक है जाओ और मैं इतना पालू बेरेगा तीनआलि और इपने लेफ्ट साइड जाए इम्फल और मैं जा राइट साइड पूरा एक बारे शिलचर टाउन समय जा मैं इतना पूरा समालू शिलचर टाउन और मैं जा एकदम मानने आई एस बी डर का जब लगे मैं आई एस बी डी नाबते रामपुर कह रामपुर मानने टा और मैं जे सी पी शोरूम काफ़ गलोम शिवसर टाउन इतने मैं इंटर एंट्री मारिम तो इतने मैं थके नई त्रिश दिन मैं आठटा बजार गाड़ी सोम नपए तो इतना बजिल साढ़े छटा इतना बहुत टाइम आसे तो आराम गई पाँम इनके पूरा गई आसो और माजे माजे अपना शिलचर टाउन तो देखा गई थी गाय और गाय जीता शिलचर पूरा फ्लाईओवर ओवर ब्रिज आसाओ पूरा फ्लाईओवर ऊपर उठिल और गई आसो और फ्लाईओवर तो पार हर पीछे इन पा जा आइजल जो रोड अपना देखा आसो तो लेफ्ट साइड मैं शिलचर टाउन हो कि आइजल जा पे जी मैं बैपास रास्ता ना तो बैपास रास्ता इतना नतुनक बनाय आसे बैपास रास्ता तो हुआ ना तो बैपास रास्ता तो हम टेंशन ना और डायरेक्ट मैं बैपास पारे और शिलचर टाउन दिन मैं तमाम भीड़ भाड़ हम और इतना मैं रात समय यू कारण इन भीड़ भाड़ ना पूरा नई त्री आठटा बजार नई त्री लगे जाने गाड़ी ऊल आज ना लेफ्ट साइड तो लेफ्ट साइड रास्ता तो इतना आइजल रास्ता आइजल जा पे आइजल जाए जा गाइस आम पाई गलो आम डेस्टिनेशन तो इतना आम लेफ्ट साइड जाफ्ट टार्ण लै ललो और इपिने भर पूरा इंडस्ट्री इंडस्ट्री और टोयोटा शोरूम जे सी पी शोरूम सको आज इतना बहुत डाँर डाँर कम्पानी आसे जो हल पूरा इंडस्ट्री एरिया तो यार भरते हम आम माल खाली गई आसोर्स और गाइस आम पूरा एक बारे जो मैं माल तो खाली हम तीन रात सतटा बजाते और इतना टाइम कि गाइस देखा अपना देखे ने 4:23 तो इतने आम गाड़ी मैं खाली हवा ना इं सौ और इतना गुदाम माल तो खाली हम तो इतने इतना कौन ना फोन करूँ बुल कई बजिले सौ अलग समय पीछे हो जा साढ़े चार तो नुनजी आगे आम सोम मैं माल तो जो खाली हम बुल इतने कहना ना और इपिने आकाश पूरा डावरिया डावरिया इतना बरखुण पुरो पुरो अवस्था और तो कि हम आज खाली हुआ ना इतना फोन करूँ कैसे आसो लेबर आने इतने एक ना और इतना आम बहुत असुविधा है इतना कौन मैं पानी व्यवस्था ना खार व्यवस्था ना इतना होटेल ना एक ना तो इनके पूरा लखने आसो दिन तो रात क्या खालू कि दिन तो एक ना यार इतना तो इनके सन्दीप भाई मैं आसो सन्दीप भाई इपिने से मैं आसो One hour later.
গাইজ ইতাহে আহি কিনে গেট খুলি লৈ আছে আর এটা টাইম কিমান হল চাওক 5:38 তো দিনভর আমি এনেকে আছিল কোনো নখোৱা নবোৱাকে তো ইতাহে খালি হব গাড়ি কি করব উপায় নাই ইমান মানে আর থাকলো আর এনেকে দিনটো আর মানে জীবনত কেতিয়াও মানে এনেকা হওয়া নাছিল আজি ফার্স্ট টাইম এনেকুৱা আর উপায় নাই তো এটা শুনি ইফেক্ট দিল তো শুনি ইফেক্ট ধুনিয়াকে বেক করব আর গাড়ি বেক করে সোমাই দেব ভিতর আর লেবার এতিয়ালৈকে আহিব নাই তো লেবার আহিব খালি হব বাস লাহেকে গুছি যাম আর 3 hours later আৰু গাইজ ইতেহে পুৰা আহি গল লেবাৰ তো আমি দুটাই এনেকে পুৰা গাড়ী ভিতৰতে বহি আছো আৰু এপিনে পুৰা আন্ধাৰ সব পুৰা ৰাতি হৈ গল আৰু এটা টাইম কিমান হল গাইজ সব আপোনালোকে 7:35 তো ইতেহে লেবাৰ আহি গল আৰু এটা খালি কৰিব ধৰিছে তো খালি কৰি আছে আমি নুমা নাই আৰু কি কৰিম আৰু নুমি গিনি খুলি দিছো জি কৰে কৰিব আৰু না কি কছন দি ভাই আমাৰ জীৱনতো এনেকে হোৱা নাছিল ন আজি তো ফার্স্ট টাইম একদম মানে দিনটো একদম লখনে ভুকে থাকিলো আৰু তো গাইজ এই আছিল আজি আমার ইনফরমেশন তো ভিডিওটা আর ইমানটা দীঘল নকরো আর এনে ভিডিওটা বহুত দীঘল হয়ে গল তো যদি ভিডিও চাই ভাল লাগে তো লাইক শেয়ার কমেন্ট আর মোর চ্যানেল মানে যোন নতুনকে আছে যোন নতুনকে ভিডিও চাই আছে প্লিজ চ্যানেলটা সাবস্ক্রাইব করে দিবা আর নেক্সট এটা ভিডিও হতে আপনাদের লগ পাই আছো তো আজিরে শুনি পাই বাই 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 গাইজ।